মহাসমাৰোহত প্ৰতি বছৰৰ দৰে সন্ধিয়া শিলচৰ ৰামকৃষ্ণ মিছনত পালিত হয় জিহু পূজা। সন্ধ্যাৰতিৰ পিছত ফুল ফল মূল মিঠাই কেক পেষ্ট্ৰি আগবঢ়োৱাৰ লগতে জিহু পূজা কৰা হয়। বৰদিন উপলক্ষে দেওবাৰে সন্ধিয়াৰ পিছত জিহু পূজাৰ আয়োজন কৰা হয়। ৰামকৃষ্ণ মঠ আৰু মিছনে প্ৰতি বছৰৰ দৰে জিহুৰ জন্মদিন আয়োজন কৰে। সন্ধ্যাৰতিৰ পিছত জিহুৰ পূজা আৰম্ভ হয়। জিহুৰ প্ৰতিমূৰ্তিৰ ওচৰত মমবাতি ফুলেৰে সজাই তোলা হৈছে। ঠাকুৰ শ্ৰীৰামকৃষ্ণই যীশুখ্ৰীষ্টৰ দৰ্শন পাইছিল বুলি জনা যায়। ঠাকুৰ শ্ৰীৰামকৃষ্ণ দেহ ৰখাৰ পিছত ৰামকৃষ্ণ মিছনত আৰম্ভ হৈছিল জিহু পূজা। ইয়াৰ এটাই লক্ষ্য হৈছে সকলো ধৰ্মৰ সমন্বয় সাধন কৰা। শিলচৰ ৰামকৃষ্ণ মিছনৰ মূল মন্দিৰত শ্ৰীৰামকৃষ্ণ শাৰদামাৰ প্ৰতিকৃতি ঠিক সন্মুখতেই যীশুখ্ৰীষ্ট আৰু মা মেৰীৰ প্ৰতিকৃতি স্থাপন কৰা হৈছে। কেক কাটি খ্ৰীষ্টমাছ উদযাপনৰ দৰেই কেক সজাই তোলা হয়। প্ৰাৰ্থনাৰ অন্তত শিলচৰ ৰামকৃষ্ণ মিছনৰ সাধাৰণ সম্পাদক গণধীশানন্দ মহাৰাজে যীশু পূজা উদযাপনৰ ইতিহাস তুলি ধৰে। তেওঁ অনুষ্ঠান উদযাপনৰ ইতিহাসৰ পৰা আৰম্ভ কৰি অন্যান্য দিশসমূহৰ ওপৰত আলোকপাত কৰে। সহভক্তই নীৰৱে পাঠ শুনা আৰু তাৰ পিছত প্ৰাৰ্থনাত যোগদান কৰে। ইয়াৰ পিছত নাম কীৰ্তনৰ সৈতে কেক কাটি যীশুখ্ৰীষ্টৰ জন্মদিন পালন কৰা হয়। ইফালে কেক চকলেট আদি পৰিৱেশনো কৰা হয়। ৰামকৃষ্ণ মিছনৰ জিহু পূজা কাৰ্যসূচীয়ে কেৱল ধৰ্মীয়ভাৱে নহয় সামাজিকভাৱেও সমন্বয়ৰ বাৰ্তা প্ৰদান কৰিছে। শিলচৰৰ পৰা আখিদাস ৰিপোৰ্ট, লোকেল 18।